फ्रेंड्स मुरत এটা মজাদার পার্সেল হৈ পৰিছে পার্সেলটো অহা বহুদিনে হ'ল বাট আনবক্সিং ভিডিও হে বনোৱা হোৱা নাছিল ভাবিলো আপোনালোকৰ লগত একেলগে আনবক্সিং কৰি দিও তো হেল্লো ফ্ৰেন্ডস নমস্কাৰ এন্ড ওয়েলকাম বেক টু মাই ইউটিউব চেনেল SJR Vlogs তো পার্সেলটো কি হয় আপোনালোকে ভিডিওটো ধুনিয়াকৈ হেকলৈকে চাই থাকিব তেতিয়া গম পাব কি পার্সেল হয় ধুনিয়াকৈ মই এতিয়া আনবক্সিং কৰি আছো তো বলক ফ্ৰেন্ডস মোৰ লগত আৰু চাই থাকক ভিডিওটো একদম হেকলৈকে লেটস বিগিন फ्रेंड्स मुरत जितु पार्सेल आइ পৰিছে হে পার্সেলটো হ'ল চাক লাগব তো फ्रेंड्स এইটো হৈছে হেইটো পার্সেল যেটো মই Amazonৰ পৰা অৰ্ডাৰ দিছিলো কেদিমান আগতে কি হয় আপোনালোকে গম পাব তো চাই থাকিব এটো কি হয় আপোনালোক এতিয়া মই ধুনিয়াকৈ আনবক্সিং কৰি দেখাই আছো তো চাই থাকিব মজাকে এখন হৈছে মোৰ বিখ্যাত গান হয় বাৰু এখন মোৰ সৰু চাকুখন এখনৰ লগত এতিয়া ধুনিয়াকৈ এটো আনবক্সিং কৰি দি আছো Wow. এইটো তো फ्रेंड्स যেটো পার্সেল মই অর্ডার দিছিলো হেইটো হৈছে এইটো হৈছে এটা স্মার্ট ওয়াচ হয় বটৰ ইটো ওয়েভ কল বুলি কয় ইয়াত সকলো বিলাক ফিচারস আছে তো এতিয়া মই মেন মালটো উলাব লাগে এতিয়া এখন হৈছে ইয়াৰ বিল এখন মোৰ 2000 টকাৰ ভিতৰত আহি গৈছে মানে এনে ইয়াৰ দামটো অকমান বেছি হয় এৰ লগত লোৱাৰ ফলত এইটো ডিসকাউন্ট দি ফেলে মোৰ 2000 মানৰ 2000 ৰ ভিতৰত আহি গৈছে আৰু এখন আমি সাইডত ৰাখি দিছো তো এতিয়া মেন মালটো গাইস মেন মালটো फ्रेंड्स এতিয়া মেন মালটো আনবক্সিং কৰিব লাগে কট এইটো এতিয়া এইটো খুলি আছো মজাকে ওহো ওয়াও লৈ যাও এইটো फ्रेंड्स দেখিব পাইছে এটা লিখা আছে বট ওয়েভ কল ইয়াত মানে যদি এটো দামটো ইমান বেছি নহয় মানে সকলো বিলাক ফিচার আছে ইয়াত আপুনি ব্লুটুথ কলিং কৰিব পাৰিব সকলো বিলাক ফিচার যিবিলাক এটা ওয়াচত থাকিব লাগে সেইবিলাক গোটেই বিলাক ফিচার আছে তো এটো হৈছে মেন মালটো ইয়াৰ লগত কি দিছে আগত চাই লম এইবিলাক মেনু এইবিলাক আমাক দৰকাৰ নাই এইবিলাক সাইডত ৰাখি দিছো হাবি যাবি যে আমি সাইডত ৰাখি দিছো আৰু বক্সটোৰ ভিতৰত কি আছে বক্সটোৰ ভিতৰত একো দিয়া নাই এখন হৈছে কি থ্যাংক ইউ বট আৰু এখন বটৰ ধুনিয়া ষ্টিকাৰ দিছে লগত এডাল ইয়াৰ চাৰ্জিং কেবল দিছে ইয়াত যেটো আমাৰ ম্যাগনেট আছে ইয়াত ধুনিয়াকৈ এটো চাৰ্জ দিব লাগিব ওলাই যা হেইটো ওহো फ्रेंड्स ধুনিয়াকৈ বট লিখা আছে বট ধুনিয়াকৈ খুলি দিও ওহো মজা फ्रेंड्स মজা তো फ्रेंड्स এইটো হৈছে মেইন মালটো যেটো মই কলো ন আপোনালোকক ধুনিয়াকৈ বটৰ ধুনিয়া এটা স্মার্ট ওয়াচ হয় দেখো পাইছে মজা একদম তো এইটো মোৰ এটা পিন্ধি আছো বাৰু এইটো ৰিয়েলমিৰ হয় তো এইটো এটা ফাইনালি মোৰ এটা নতুন স্মার্ট ওয়াচ যেটো এইটো মই চাই আছিলো মানে অনলাইনত চাই থাকোতে এইটো ভাল লাগিল ভাল লাগাত মই ধুনিয়াকৈ ইয়াক অৰ্ডাৰ দি দিলো এতিয়া ইয়াক ধুনিয়াকৈ অন কৰিব লাগিব ইয়াক কেনেকৈ অন কৰে ওহো फ्रेंड्स ধুনিয়াকৈ অন হৈ গৈছে 19 ওয়াও পুৰা স্মুথ फ्रेंड्स মজা স্মুথ একদম ইয়াত বিভিন্ন ধৰণৰ ফেসিলিটি আছে ইমানবিলাক ফেসিলিটি বাৰু মই কৈ না থাকো ইয়াৰ বিষয়ে যদি ইমানবিলাক মানে ইয়াৰ যিবিলাক সিস্টেম আছে ইয়াৰ গোটেইবিলাক সিস্টেমৰ বিষয়ে যদি আপোনালোকে জানিব বিচাৰে মোৰ যেটো সেকেন্ড চেনেল হয় সেই চেনেলটোত মই ইয়াৰ এটা ধুনিয়া কি ফিচারস আছে কি মানে ইয়াৰ সুবিধা আছে ইয়াৰ বিষয়ে মই এটা ধুনিয়াকৈ মানে ৰিভিউ এটা মানে ধুনিয়াকৈ ভিডিও সেই যেটো মোৰ চেনেল আছে সেকেন্ড চেনেলটো মোৰ মানে ইলেক্ট্ৰিকেল এসাম্বলি আছে যদিও তাত মই ভাবিছো এতিয়াৰ পৰা প্ৰায় যিবিলাক মই টেকনিক্যালৰ লগত জড়িত কিছুমান ভিডিও দিম ইলেক্ট্ৰিকেলৰ লগত জড়িত বাৰু ভিডিওবিলাক দিও এটা থাকো মই ভাবিছো এনেকুৱা ধৰণৰ ভিডিওবিলাক দি থাকিম তো फ्रेंड्स এটো মই এটা ৰিয়েলমিৰ ওয়াচ পিন্ধি আছো বাৰু এটো খুলি দিও এতিয়া মই এটো নতুন যেটো মোৰ ওয়াচ সেম কালাৰ পুৰা ব্ল্যাক যেটো মোৰ ব্ল্যাক ফেভাৰিট হয় তো এটো সাইডত ৰাখি দিছো এতিয়া মই এই নতুন ওয়াচটো পিন্ধিম কেনেকুৱা লাগে আপোনালোকে কমেন্ট কৰি জনাই দিব নতুন যা আছে একদম ফিনিশিং ভাল দিছে তো এখন যিখন আছে এখন খুলি দিব লাগিব এখন গুছাই দিব লাগিব তো फ्रेंड्स ধুনিয়াকৈ ওয়াচটো পিন্ধি ললো এটো আছিল মোৰ আগৰ যেটো ৰিয়েলমিৰ নিউ ওয়ান এনাদাৰ ওয়ান দেখো পালে মজা একদম তো फ्रेंड्स 2000 মানৰ ভিতৰত যদি আপোনালোকে কিবা ওয়াচ লব বিচাৰে মানে কিবা ধুনিয়া এটা স্মার্ট ওয়াচ লব বিচাৰে এনেকুৱা ওয়াচ লব পাৰে তো फ्रेंड्स ভিডিওটো আৰু বিশেষ দীঘল কৰি নাথাকো ধুনিয়াকৈ মই যেটো বটৰ যেটো ওয়াচ অৰ্ডাৰ দিছিলো মানে যেটো মোৰ বটৰ পাৰ্সেল আহিছে সেই পাৰ্সেলটো আপোনালোকক অকমান আনবক্সিং কৰি ধুনিয়াকৈ আপোনালোকৰ লগত শেয়াৰ কৰিব অকমান মন গল মানে তো যদি ভিডিওটো চাই ভাল পালে ভিডিওটো এটা লাইক কৰি চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু কেনেকুৱা পালে আপোনালোকৰ মতামতবিলাক ধুনিয়াকৈ কমেন্ট কৰি জনাই দিব আৰু মোৰ যেটো নতুন স্মার্ট ওয়াচ হয় এইটো বটৰ এটো কেনেকুৱা লাগিছে আপোনালোকে ধুনিয়াকৈ কমেন্ট কৰি জনাই দিব তেতিয়ালৈ লগ পাম বেলেগ দিন বেলেগ এটা ভিডিওত তেতিয়ালৈকে টেক কেয়াৰ জয় অসম বাই বাই फ्रेंड्स বাই বাই